আহো বলক আমাৰ ড্ৰয়িং ৰুমলৈ। আৰু এই সোফাৰ যে চাই হাই আৰু গুড ইভিনিং সকলোকে, আশা কৰিছোঁ সকলো ভালে আছে বুলি। আৰু ময়ো ভালে আছোঁ। আৰু আপোনালোকক সকলোকে মোৰ আৰু এটা নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। আজি মোৰ ব্লগটো ষ্টাৰ্ট কৰিম মোৰ হোম টৰেদি, মানে আজি আপোনালোকক মোৰ আমিনো ক'ত থাক, মানে কেনেকৈ থাকোঁ, আমাৰ ঘৰটোনো কেনেকুৱা, তাকে দেখুৱাম আজি আপোনালোকক। আৰু কমেণ্টত সকলোৱে সুধিয়ে আছিলে আপোনালোকৰ এটা হোম ট'ৰ দিয়ক, হোম ট'ৰ দিয়ক। আৰু আমি দুটা মানুহে থাকোঁ, আমি 1BHK ৰুমত থাকোঁ। মইনো সেই 1BHK ৰুমটো কেনেকৈ ডেক'ৰেশ্যন কৰিছোঁ তাকে মই আপোনালোকক দেখুৱাম। আৰু এটা কথা মই কওঁ যে আমি যিটো আমি ফ্লেটত থাকোঁ, গতিকে ইয়াত কিছুমান ৰুলছ এণ্ড ৰেগুলেশ্যন আছে, আপুনি বেলেগক ঘৰ দেখুৱাব নোৱাৰে আৰু ধৰি লওক তেওঁলোকৰ ওচৰৰ প্ৰপাৰ্টিও একো দেখুৱাব নোৱাৰে। গতিকে আমি মই জাষ্ট আমাৰ ঘৰৰ দৰ্জাখনৰ পৰাই মই আপোনালোকক শ্ব' কৰিম, কাৰণ আমাৰ ফ্ৰণ্টতে আছে, মানে আমাৰ একদম ফ্ৰণ্টতে আছে ফেমিলি, তাৰপিছত নেক্সটতো আছে ফেমিলি। গতিকে মই ছাইডৰ সেইবিলাক একো নেদেখুৱাওঁ, অকল মই আমাৰ ঘৰটোৰ পৰাই ষ্টাৰ্ট কৰিম। গতিকে তাৰ কাৰণে দুঃখিত। আৰু ধৰি লওক বাহিৰৰটো মই আকৌ বেলেগ কেইদিনা দেখুৱাম, আজি অকল আমাৰ ঘৰৰ পৰাই ষ্টাৰ্ট কৰোঁ। তো তেতিয়াহ'লে বলক মোৰ লগত আমাৰ ঘৰটো আমিনো কেনে, মইনো কেনেকৈ সজাই ৰাখিছোঁ তাকে চাওঁ। এইখন হৈছে আমাৰ মেইন দৰখন। সোমোৱাৰ আগতে তলত এটা বস্তা ৰাখিছোঁ আৰু আপোনালোকক বস্তু এটা দেখুৱাওঁ চাওকচোন। ইয়াত আমাৰ মোৰ আৰু উৎপলৰ নামটো লিখি থোৱা আছিলে। ইয়াত যে সৰু ল'ৰা ছোৱালী ইমান আছে, চবেই কি কৰিলে ইয়াৰ পৰা চব এটা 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 লেটাৰ এৰুৱাই পিনে খেলিবলৈ লৈ গৈছে গ'ল। ইয়াত কাৰ্টুন লগাই থোৱা আছিলে, সেইবিলাকো চব উলিয়াই লৈ গ'ল। মানে পিছবেলা সময়ত আহে সিহঁতি খেলি খেলি গোটেই এইবিলাক লৈ গুচি যায়গৈ। সৰু ল'ৰা ছোৱালী নাজানে, এতিয়া আমি ভিতৰলৈ যাওঁ বলক। এইটোত সোমাই ফাৰ্ষ্টতে আছে আমাৰ ইয়াত এটা আছে চোৰেক, চোৰেক এটা আছে, এইটো চোৰেক, চোৰেক এটা আছে। তাৰ ওপৰত মই এনেকৈ ফ্লাৱাৰ ৰাখিছোঁ। এই ফুলখিনি কিন্তু মই নিজে বনোৱা হয়। যদি আপোনালোকে কোনোবাই কেনেকৈ বনালোঁ জানিবলৈ বিচাৰিছে তেন্তে কমেণ্ট বক্সত কমেণ্ট কৰিব, মই তেতিয়া কেনেকৈ বনাইছোঁ বনাই পিনে দেখাই দিম। আৰু ইয়াতে অকণমানি চোৰেকৰ ইয়াত মই এইটো লগাবলৈ আছে, আনি থৈছোঁ ইয়াত, মানে মই এইটো ষ্টিক কৰি লগাবলৈ আছে জোতা থোৱা এইটো, জোতা থোৱা এইটোত এই জোতা এইখিনি লগাম বুলি ভাবিছোঁ। এইটো সেইকাৰণে আনি থৈছোঁ লগাবলৈ, বা লগাবলৈ আছেই। এইটো হৈছে গোটেই চোৰেকটো। আৰু এই তাৰ ওচৰতে আছে এটা বাথৰুম। তাৰ ওচৰতে এইটো এটা বাথৰুম এটা আছে। ইফালে এখন মিৰৰ আছে। ইয়াত ঝাৰু দুৱাৰটো ৰাখি থৈছোঁ উঠাবলৈ কাৰণে। এইটো এটা বাথৰুম, একদম ওচৰতে আছে, ড্ৰয়িং ৰুমৰ ওচৰতে আছে। আৰু এতিয়া আমাৰ এইফালে ফাৰ্ষ্ট, এইফালে আমি মেইন সোমাই আহিলোঁ নহয়, তাৰপিছত এইডোখৰতে আছে কিচেনটো। ইয়াত চবতে মানে সোমাই যেতিয়া কিচেনটো থাকে, এইটো হৈছে আমাৰ কিচেনটো। আৰু কিচেনটোৰ চাই এইটো সোমাই এইডোখৰত আছে ৰাখিছোঁ মই ফ্ৰিজটো, ফ্ৰিজটো ৰাখিছোঁ। এনেকুৱা কাৰ্টুন মই কেইটামান লগাই ৰাখিছিলোঁ চব দৰ্জাখনৰ পৰা এৰুৱাই, সৰু ল'ৰা ছোৱালীবোৰে চব এৰুৱাই চেজ কৰিলে। এইটো হৈছে আমাৰ ফ্ৰিজ। আৰু এইফালে এইখিনি ৰাখিছোঁ পুৰা হেণ্ড গ্ল'ভছ, সদায় এইখিনি ইউজ হৈয়ে থাকে, হেণ্ড গ্ল'ভছৰ দুটা পেকেট। তাৰপিছত এইফালে ৰাখিছোঁ চামুচ, এইবিলাক হেতা চেতা কটাৰী দৰকাৰী বস্তুখিনি। আৰু ইয়াতে আমাৰ মৰ্ণিং দৰকাৰ হোৱা জুচাৰটো ৰাখিছোঁ। তাৰপিছত এইফালে আছে আমাৰ গেছটো, গেছটো আছে এইডোখৰতে। আৰু তলতে আছে আমাৰ অ'ভেনটো। তাৰপিছত এইফালে ৰাখিছোঁ মোৰ চল্ট, নিমখ, আচাৰৰ বটল, আৰু এইটো মানে ৱাইন হয়, চব্জি তব্জি ইউজ কৰা ৱাইনৰ বটল এটা ৰাখিছোঁ। তাৰপিছত এইফালে আছে আমাৰ বেচিনটো বাচন ধোৱা, আৰু তাৰ ওচৰতে মই ৰাখিছোঁ বাচন চাচন ধুই থ'বলৈ কাৰণে এটা প্লাষ্টিকৰ মানে বাচন ধুই থোৱা ৰেগ এটা ৰাখিছোঁ। আৰু ওপৰত এইবিলাক আৰু দৰকাৰী পটককৈ হাত দিলে পোৱাকৈ ৰাখিছোঁ,
হেতার খন তারপর কেঁচি খন দরকার হয়ে থাকে পটককে এইবিলাকে আর জল লাগতিয়াল বস্তুখিন উপর এনেক তারপর কেবিনেট আছে তাত আপনার স্টোরেজ আছে কেবিনেট তলতো আছে আপনার তলতো এনেক কেবিনেট আছে আর এইফালে এইটো সবে চিনি পাইছে সাগে মই সেইদিনা কার্ফরত সেইদিনা দেখাইছিল এইটো বাস্কেট এইটো সেইদিনা লৈ আহিছোঁ আলু পিঁয়াজ খাবলৈ কাৰণে আর এইফালে মোর ডাস্টবিনটো ওচৰতে ৰাখিছোঁ ভাত বনালে দরকার হয়ে নয় ইটু ইটু পটককে পেলাই মেলি থাকিবলৈ তলতে এখন মেট দি ৰাখিছোঁ নহলে বৰ লেতেৰা হৈ যায় তেল চেল পৰিলে এই মেটখন চফা কৰিবলৈ ভাল এইটো হৈছে আমাৰ কিচেনটো মই এইফালৰ পৰা দেখোঁ ৰ'ব এইটো আমাৰ ফুল কিচেন এইটো ফ্রিজ এইফালে কেবিনেট কেবিনেটবোৰ আছে তলত এইটো গেছটো আছে আর এইটো হৈছে এখন এখন ডাইনিং হয় মানে কিচেনৰ লগতে লাগি থকা এখন এখন ডাইনিং হয় কিন্তু আমার ইউজ নহয় আমি বস্তু চস্তু কেতিয়াবা থবলেহে ইউজ কৰোঁ ইয়াৰ কাৰণে ওখ ওখ চকী থাকে সেই চকীবোৰ আনিব লাগিব তা সেই চকী আনিলে মানে তাত বহি আপুনি মৰ্ণিঙত ইফালে খানা বনাই থাকিলে লগালগ এডোখৰত বহি খাই থাকিব পাৰিব তাৰপিছত এতিয়া আহোঁ বলক আমাৰ ড্ৰয়িং ৰুমলৈ ড্ৰয়িং ৰুমৰ মই লাইটটো দি দিছোঁ এতিয়া আহোঁ আমাৰ ড্ৰয়িং ৰুমলৈ ড্ৰয়িং ৰুমৰ এই কিচেনৰ এইটো চাইডে আছে আমাৰ ৱাটাৰ বটল ইয়াত আপোনাৰ কি হয় পানীটো ডাইৰেক্ট যিটো পানী আহে সেইটো পানীটো খাব নোৱাৰে গতিকে ৱাটাৰ বটল কিনি খাবলগীয়া হয় ঠিকছে নহয় কেনেকৈ ৱাটাৰ বটল এটা দুটা তিনিটাকৈ ৰাখি থোৱা আছে চব পানী খোৱা পানীটো কিনি খাব লাগিব তাৰ ওচৰতে আছে বজাৰ কৰিবলৈ যোৱা বেগটো আৰু এইফালে আছে আমাৰ ডাইনিংখন তাৰপিছত এইফালে হৈছে আমাৰ চোফা কাম বেডখন ৰাখিছোঁ মই তাৰ ওচৰত আছে আপোনাৰ এটা ফ্লাৱাৰ ভাস ৰাখিছোঁ তাৰ তলত অকণমানি বাস্কেট এটা আছে তাত কিতাপ পত্ৰ ৰখা হৈছে আৰু এই চোফাৰ যে ছাইডতে এখন মেট্ৰেছ ৰাখিছোঁ এক্সট্ৰা কেতিয়াবা দৰকাৰ হ'লে ইমাৰ্জেঞ্চি উলিয়াবৰ কাৰণে মানে ইমাৰ্জেঞ্চি কেতিয়াবা যদি দৰকাৰ হৈ যায় তেতিয়া আলহী আহিলে উলিয়াই লওঁ আৰু আৰু এইখনটো এইখন চোফাখনটো আছে চোফা কাম বেড আমাৰ ৰুমটোত খালি বেলকনি নাই কিন্তু বেলকনি নাই যদিও কাপোৰ শুকুৱাবৰ কাৰণে তাৰ পিছফালে বহুত ডাঙৰ বাৰাণ্ডা আছে আপোনাৰ সব মানুহে শুকুৱাব পাৰে বহুত ডাঙৰকৈ বাৰাণ্ডা আছে সেইখন বাৰু মই কেতিয়াবা দিনত এদিন দেখুৱাম বাৰু আৰু এইটো ছাইডে অলপমান গৈয়ে মোৰ ভগৱানৰ মোৰ নামঘৰ বুলি ক'ব পাৰি আৰু এয়া মোৰ নামঘৰ ইয়াত আছে সাই বাবা আছে গণেশজী আছে লক্ষ্মীজী আছে বিশ্বকৰ্মা আছে সব ভগবান ইয়াতে একেলগতে আছে গোটেইখিনি আৰু এইফালে আহি এইটো হৈছে টিভি ষ্টেণ্ড এইটো টিভি আৰু তাৰ তলতে আৰু আপোনাৰ এইটো টিভি ষ্টেণ্ডটো তাত এইবোৰ কিবাকিবি থোৱা আছে মাস্ক থোৱা আছে চেনিটাইজাৰ থোৱা আছে যিখিনি সদায় দৰকাৰ হৈ থাকে সেইখিনি থোৱা হৈছে ইয়াতে আৰু এইফালে এখন আছে টেবুল ফেন আৰু এইফালে এখন এইফালে কাৰ্পেটখন আছে কাৰ্পেটখনৰ ছাইডতে মই এনেকৈ মানে তলত বহিব পৰা এনেকুৱা গাৰু কভাৰ ৰাখি থৈছোঁ আমি পৰাপক্ষত আমি তলতে বহি ভাত চাতবোৰ বহি তলতেই খাওঁ তলতে বেছিকৈ বহা হয় সেইটো কাৰণে এনেকৈ কুশ্চন আনি থৈছোঁ এইটো মই পুৰা হোল ভিউটো দি দিছোঁ এইফালে ডাইনিঙত এটা ফ্লাৱাৰ ভাস ৰাখিছোঁ আৰু এইফালে এটা মানি প্লাণ্টৰ এইটো অকণমানি মানি প্লাণ্ট এইটো আনি থৈছোঁ এতিয়া জিছে অৱশ্যে সেইটো এইটো হৈছে আমাৰ ড্ৰয়িং ৰুমটো এতিয়া যাওঁ বলক বেডৰুমলৈ এইটো হৈছে আমাৰ বেডৰুম 1 BHK ৰুম আৰু এইফালে আপোনাৰ ড্ৰয়িং ৰুমটো এইফালে বেডৰুমটো দুটা মানুহে থাকোঁ চলি যায় আৰু এইফালে সোমাই এখন ইয়াত ডোৰমেট হেৰি এখন ৰাখিছোঁ এখন কি বুলি কয় কাৰ্পেট সৰু কাৰ্পেট তাৰপিছত দৰ্জাতে ইয়াতে বান্দৰ দুটাও লগাই থৈছোঁ এইকেইটা অসমত কোনোবাই বনাই দিছিলে গিফ্ট দিছিলে নেকি উৎপলক তাৰপিছত
এইফালে আছে আমাৰ বিছনাখন, বিছনাখন আছে এইফালে। তাৰপিছত এইফালে খিৰিকীখন, এই খিৰিকীখনৰ বাহিৰতে আছে সেই ডাঙৰ কাপোৰ মেলা ডাঙৰ বাৰাণ্ডাখন, মই পোহৰত এদিন দেখুৱাম বাৰু। এইফালে আমাৰ খিৰিকীখন আছে। তাৰপিছত এইফালে আছে আলমাৰিটো, আৰু ওপৰতে দুটা আমাৰ ৰেষ্টকেট দুটা ৰাখি থৈছোঁ অহা যোৱা কৰিবলৈ, ঘৰলৈ অহা যোৱা কৰিবলৈ লাগে। এইফালে আলমাৰিটো আছে। তাৰপিছত এই বিছনাখনৰ ওপৰত আছে আমাৰ ফোন, লেণ্ড ফোন। তাৰপিছত ইয়াতে, ইয়াত উৎপলৰ, উৎপলে যেতিয়া কলকাতাৰ পৰা ডুবাই শ্বিফ্ট কৰিছিলে তেতিয়া তাৰ লগৰটোৱে এই ফ্ৰেমখন গিফ্ট কৰিছিলে, এইখন লগৰখিনিয়ে। তাৰপিছত ইয়াত আছে আমাৰ এইটো ইমাৰ্জেঞ্চি দৰৱৰ বক্স এটা ৰাখিছোঁ। এইফালে এইটো, এইকেইটা টয়কেইটা অফিচৰ পৰা গিফ্ট পোৱা। তাৰপিছত এই বিছনাখনৰ ওপৰতে আছে গোটেই মোবাইলৰ চাৰ্জাৰ ৰূপা, ইমাৰ্জেঞ্চি পটককৈ চাৰ্জ দিবলৈ কাৰণে দৌৰিবলৈ নহয় আৰু, যাতে দৌৰিবলগীয়া নহয় আৰু। তাৰপিছত এইটো ছাইডে বক্স আছে, ইয়াত মোৰ ইমাৰ্জেঞ্চি দৰৱ, মোৰ দৰৱখিনি ৰাখিছোঁ আৰু। তাৰপিছত এই বেঞ্চ, এনেকৈ কিবা কিবি আৰু সৰু সুৰা বস্তু। এইফালে আছে আমাৰ এইটো ৱাইফাই কানেকশ্যন, ৱাইফাই কানেকশ্যন প্লাছ টিভি কানেকশ্যন, যি কয় আৰু, ৱাইফাই টিভি যি কয়। তাৰপিছত ইয়াৰ ছাইডতে আমি ৰাখিছোঁ ৱাশ্বিং মেচিনটো। ইয়াৰ ৱাশ্বিং মেচিনটো এই বেডৰুমত ৰখাৰ কাৰণ হৈছে কি, বাথৰুমত জাগা নাই, গতিকে আমি এই বেডৰুমৰ এই ছাইডতে ফিটিং কৰি দিছোঁ। এইটো ৱাশ্বিং মেচিন, আৰু ইয়াৰ ছাইডতে আছে এইটো বাথৰুম, ছাইডতে এইটো বাথৰুম। এতিয়া বাথৰুমত এইটো হৈছে আমাৰ বেডৰুমৰ এটেচ বাথৰুম। বাথৰুমটোনো কি দেখাম, চব একে আৰু, যি যি বস্তু চবৰে বাথৰুমত থাকে। এইফালে এখন ডাঙৰ মিৰৰ আছে। তাৰপিছত ইয়াত যিবিলাক দৰকাৰী পাৰফিউম আছে, তা আছে, চেনিটাইজাৰ আছে, তেল, মূৰত ঘঁহা তেল আছে, এয়াৰবাথ আছে, এইবিলাক, সেইখিনি আৰু যি যি লাগে, চেম্পু টেম্পু, মানে যিখিনি দৰকাৰ মাহেকীয়া সেইখিনি বস্তু আছে। এইটো ছাইডে মই এটা ফুলদানি এটা ৰাখিছোঁ। তাৰপিছত এইফালে সেইখিনি আছে, উৎপলৰ শ্বেভিং কিট আছে, তাৰপিছত মৰ্ণিং ব্ৰাছ আছে কৰা, আৰু তাৰ ওচৰতে এটা আপোনাৰ হাত ধোৱা হেৰি, এটা চাবোনৰ, এনেকুৱা লিকুইড চাবোনৰ চপ এটা। তাৰপিছত এইফালে আছে বাথটাবটো। ইয়াত ডুবাইত চব বাথৰুমতে বাথটাব থাকেই আপোনাৰ, মানে ইয়াত এই বাথটাবটো কমন হয়। এইফালে বাথটাব এটা আছে, আৰু এইফালে এখন কাৰ্টেইনখন এনেকৈ টানি ল'ব লাগে আৰু, তেতিয়া পানীটো বাহিৰত নপৰে। এয়াই মোৰ, আমাৰ সৰু মৰু দুজনীয়া ঘৰ। এইটো আমাৰ বেডৰুমৰ ফুল ভিউটো। এতিয়া আপোনালোকে সবেই কমেন্ট কৰি জনাবলৈ নাপাহৰিব যে মোৰ হোম টুৰ ভিডিঅ'টো কেনেকুৱা লাগিলে, আৰু মই ঘৰটো ডেকৰেশ্যন কৰিতো আপোনালোকৰ ডেকৰেশ্যনখিনি কেনেকুৱা লাগিলে। আমি দুটামানো তাকো মই একদম চিম্পুলকৈ ৰাখিবলৈ চেষ্টা কৰিছোঁ। সেই মানে আপোনালোকৰ যদি ভাল লাগিলে তেতিয়াও কমেণ্ট কৰিব, বেয়া লাগিলে তেতিয়াও কমেণ্ট কৰিব। আৰু যদি আমাৰ ভিডিঅ'বোৰ ভাল লাগিছে তেন্তে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লগতে তাৰ ওচৰত থকা বেল বাটনটো দবাবলৈ নাপাহৰিব। আজি তেতিয়াহ'লে ব্লগটো ইমানতে এণ্ডিং কৰোঁ, আকৌ নেক্সট ব্লগত লগ পাম। বাই বাই।